हेलो एवरीवन সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ কাৰণে চিলি মাছৰুমৰ এটা টেষ্টি ৰেচিপি লৈ আহিছো। এই ৰেচিপিটো বনাবৰ কাৰণে মই যোনটো টেমাত পোৱা যায় মাছৰুম যোনটো বাটন মাছৰুম বুলি কোৱা হয় সেই মাছৰুমটো লৈছো। আপোনালোকে যোনটো ৰ মাছৰুম পোৱা যায় সেই মাছৰুমটো দিও বনাব পাৰে। এতিয়া মই এইখিনি মাছৰুমখিনি টেমাৰ পৰা উলিয়াই লৈ এই পানীখিনি পৰা সেপাৰেট কৰি লম। এতিয়া মাছৰুমখিনি যেহেতু বেছি ডাঙৰ নহয় সেই কাৰণে মই দুটুকুৰা কৰিয়ে কাটি লৈছো। যদি অলপ ডাঙৰ হয় সাইজত তেনেহলে আপোনালোকে 3 টুকুৰা 4 টুকুৰা যেনেদৰে মনৰ পছন্দ হয় তেনেদৰে কাটি ল'ব। এয়া মোৰ মাছৰুমখিনি কাটা হৈ গ'ল। এতিয়া ইয়াতে মই অলপমান কৰ্ন ফ্লোৰ ব্যৱহাৰ কৰিছো। এতিয়া ইয়াতে মই অলপমান চিজৱান গাৰ্লিক সস ব্যৱহাৰ কৰিছো। আপোনালোকৰ লগত যদি এইটো এভেইলেবল নহয় তেনেহলে নিদিলেও কোনো কথা নাই। এতিয়া মই গুটেইখিনি ভালদৰে মিক্স কৰি লম কৰ্ন ফ্লোৰ আৰু এই সসটো। এতিয়া মই আৰু অলপমান কৰ্ন ফ্লোৰ ব্যৱহাৰ কৰিছো। এয়া চাওকচোন কৰ্ন ফ্লোৰখিনি মাছৰুমৰ গাত ইটো সিটো ধুনীয়াকৈ লাগি ধৰিছে যদিও ফ্ৰাই কৰিবলৈ অসুবিধা হ'ব সেই কাৰণে মই অলপ ড্ৰাই হোৱাকৈ আৰু অলপমান কৰ্ন ফ্লোৰ ব্যৱহাৰ কৰিছো। তেতিয়া আসলতে ভাজিবলৈ ভাল হয় আৰু অলপ ক্ৰিস্পিটো আহি যায়। এয়া চাওক এতিয়া মই এখন চালনীৰে অলপমান যোনখিনি ড্ৰাইখিনি আছে ড্ৰাই পাউডাৰখিনি আছে সেইখিনি উলাই যাবৰ কাৰণে চালনীখন ব্যৱহাৰ কৰিছো আৰু মই এতিয়া মাছৰুমখিনি অলপকৈ এনেদৰে ফ্ৰাই কৰি লৈছো। কম জুইত প্ৰায় 5-10 মিনিট মান ভাজাৰ পাছত এয়া মোৰ মাছৰুমখিনি ভাজা হৈ গ'ল। এতিয়া মই অলপমান কেপচিকাম আৰু বিলাহী কাটি লৈছো, মিহিকৈ পিয়াজ কুটি লৈছো, নহৰু আৰু জলকীয়া অলপমান কুটি লৈছো। এতিয়া যোনখিনি তেলত ফ্ৰাই কৰিছিলো সেই তেলতে কুটা পিয়াজখিনি দি দিছো। এতিয়া তাতে কুটি লোৱা নহৰুখিনিও দি দিছো আৰু এতিয়া জলকীয়াখিনিও দি দিছো আৰু এতিয়া একেলগতে গুটিখিনি ভালদৰে অলপ সময় ভাজিব লাগিব। এতিয়া মই বাটি এটাত সসখিনি বনাই লওঁ। সেই কাৰণে বাটিটোত প্ৰথমতে মই অলপমান টমেটো কেচাপ লৈ লৈছো। তাতে অলপমান সয়া সস দি দিছো আৰু অলপমান চিলি সসো দি দিছো। এটা গুটিখিনি ভালদৰে মিক্স কৰি লম আৰু এতিয়া ইয়াতে এইখিনি দি দিম। এতিয়া এই সস বনোৱা বাটিটোতে মই অলপমান কৰ্ন ফ্লোৰ দি লৈ তাতে অকমান পানী দি কৰ্ন ফ্লোৰ পানী অলপমান বনাই লৈছো আৰু এতিয়া এইখিনিতে মই গুটিখিনি মিক্স কৰি লম। এতিয়া এই কৰ্ন ফ্লোৰ পানীখিনি অকণমান উতল আহিবলৈ দিব লাগিব। ইয়া চাওকচোন মোৰ অলপমান উতল আহি গৈছে আৰু এতিয়া মই কাটি থোৱা কেপচিকাম বিলাহীখিনি দি অলপ সময় ভাজি ল'ম। আপোনালোকে যদি কেপচিকামটো অলপ বেছি সিজিলে ভাল পায় তেনেহলে প্ৰায় 5 মিনিট মান ভাজি ল'ব। মই বেছি সময় ভাজা নাই, 1 মিনিট মানহে ভাজিছো আৰু এতিয়া ইয়াতে ভাজি থোৱা মাছৰুমখিনিও দি দিছো। এতিয়া গোটেইখিনি সসৰ লগত মাছৰুমখিনি ভালদৰে মিহলাই লৈছো। মোৰ অলপমান সয়া সসটো কম হোৱা নিচিনা লাগিছে সেই কাৰণে অলপমান সয়া সস মই এক্সট্ৰাকে এড কৰি দিছো। আৰু এয়া মোৰ চিলি মাছৰুম ৰেডি হৈ গ'ল। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে আপোনালোকৰ তেনেহলে প্লিজ লাইক, শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।